নিৰাপত্তা মই যোৱাকালি কোকৰাঝাৰলৈ আহিলোঁ আহি এতিয়া এখন মিটিং আছে আমি কিবাকিবি ৰিভিউ কৰি আছোঁ পৰিৱেশ পৰিস্থিতিবোৰ ভাললৈ আহিছে বড়ো ৰাইজৰ আৰু অন্যান্য ৰাইজৰ সদ্ভাৱত এটা আমি বিশেষ পৰিস্থিতিত ভৰি থিয় দিছোঁহি য'ত শান্তিৰ বি টি আৰ বুলি আমি এটা শ্লোগানো গভৰ্ণমেণ্টে কথা পাতিছে শ্লোগানৰ বিষয়ে যিটো এটা বৰ দৰকাৰী কথা শান্তি ব্যাহত কৰা ব্যাঘাত কৰা শান্তিৰ কাৰণে প্ৰত্যাহ্বান অনা যিকোনো শক্তিক অসম পুলিচে শুদাই নেৰে আৰু এই বিষয়ে চব ক্লিয়াৰ থাকিব খালী মই সদাশয় বড়ো ৰাইজক মই আহ্বান জনাওঁ যাতে কোনোবা যদি এলিমেণ্টে কেনেবাকৈ হাঠিয়াৰৰ পলিটিক্স কৰিবলৈ গৈ ৰাইজক চাউল ডিমাণ্ড কৰে খোৱা বোৱা ডিমাণ্ড কৰে পইচা ডিমাণ্ড কৰে তেতিয়াহ'লে ৰাইজেও এইটো শুদাই নেৰিব আপোনালোকে কাৰণ অশেষ কষ্ট বহুত নিৰপৰাধী লোকৰ জীৱনৰ বিনিময়ত এনে শান্তিৰ এটা পৰিৱেশ আহিছে য'ত ইয়াত উন্নয়ন হ'ব লাগে সকলো জনগোষ্ঠীৰে ভাল হ'ব লাগে সকলো জনগোষ্ঠী নিজৰ ভৰিত থিয় হৈ আমাৰ ডেকা ল'ৰা ডেকা বন্ধুসকল সুন্দৰ এটা সপোন দেখিব লাগে এনেকুৱা সময়ত যদি কোনোবাই যিয়ে নহওক হাঠিয়াৰৰ কিবা খেল খেলে তেতিয়াহ'লে বিপদ হ'ব তেওঁলোকৰ এইটো কিন্তু অসম পুলিচৰ সকিয়নি ধন্যবাদ ছাৰপচনত